শোকৰ সন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছো। অসমৰ কাৰণে এক অপূৰণীয় ক্ষতি, আমাৰ জাতীয় জীৱন, ভাষা, সাহিত্য, সংস্কৃতি আটাইলৈ তেখেতৰ যি অৱদান সেয়া আমি চিৰনমস্য হিচাপে ল'ব লাগিব। আজি তেখেতৰ দেহাৱসানৰ খবৰটো পাই অসমৰ ৰাইজ মৰ্মাহত হৈছে। অসম সাহিত্য বৰ্তাৰ ফালৰ পৰা তেখেতৰ স্মৃতি আৰু শ্ৰদ্ধাৰ কাৰণে যিখিনি কৰিবলগীয়া আছে আমি কৰিবলৈ বদ্ধপৰিকৰ। তেখেতৰ শয্যাশায়ী হোৱাৰ সময়ৰ পৰা মই তেখেতৰ ল'ৰাৰ লগত সংস্পৰ্শত আছিল আৰু তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ, লগতে পৰিয়ালবৰ্গৰ সমবেদনা। মই তেখেতৰ মৃত্যুত মোৰ এগৰাকী সহোদৰ জ্যেষ্ঠ ভাতৃক হেৰুওৱাৰ যিটো দুখ, সেই দুখ অনুভৱ কৰিছিল। মই যথাৰ্থৰে মৰ্মাহত হৈছোঁ আৰু ডক্টৰ পৰাৰ স্মৃতিত মোৰ গভীৰ আন্তৰিক শোক প্ৰকাশ কৰি তেখেতৰ স্মৃতি তৰ্পণ কৰিছোঁ। তেখেত আমাৰ মাজত চিৰদিন লেখক হিচাপে জীয়াই থাকক, এই আশাৰে মই মোৰ দুখ প্ৰকাশ কৰিলোঁ। তিনিদিনমান আগতে দেউতাৰ কোভিড নিগেটিভ হৈছে, সেইটো আমি কাকো আপডেট কৰা হোৱা নাছিলে। হয়, মানে দেউতাৰ আচলতে যিখিনি হৈছিলে কোভিডৰ সময়ত যথেষ্ট ভালেই তেখেতে যুদ্ধ দি আছিলে, কিন্তু বেলেগ বেলেগ ধৰণৰ আপোনালোকে জানেই, দেউতাৰ 89 বছৰ, এই বয়সত ডক্টৰসকলে যথেষ্ট চেষ্টা কৰিছিলে আৰু তেখেতসকলে যথেষ্ট আশা কৰিছিলে যে এই বয়সতো দেউতাই মানে জীয়াই থাকিবৰ কাৰণে যিটো আপ্ৰাণ চেষ্টা, মানে যিটো আপ্ৰাণ চেষ্টা, সেইটো তেওঁলোকে শলাগ লয়। তেখেতসকলে আশা কৰিছিলে যে হয়তো দেউতাই যুদ্ধখন জয়ী হ'ব পাৰিব, কিন্তু অৱশেষত তেখেতে হাৰ মানিলে। ঘৰলৈ যাবলৈ খুব ইচ্ছা প্ৰকাশ কৰিছিলে আৰু তেখেতে সেই সময়ত তেখেতৰ আচলতে মগজুৱে যথেষ্ট ভালদৰে কাম কৰি আছিলে আৰু মই জনামতে যেতিয়া চিকিৎসকসকল গৈছিলে বা কিবা সুধিছিলে, ঘৰৰ সকলো মানুহৰ কথা ক'ব পাৰিছিলে আৰু যে মই ভাল হ'ম, হস্পিটেলত থাকি আমনি লাগিছে, অস্পষ্ট হ'লেও সেইখিনি প্ৰকাশ কৰিছিলে।